এই যোনটো এক বছৰৰ লছ আমাৰ জুনিয়ৰ বেটছটোৰ আমাৰ ইয়াৰ ক্ষতিপূৰণ কোনে দিব আমি লাষ্ট যেতিয়া আপোনাৰ প্ৰটেষ্ট হৈছিলে এই প্ৰটেষ্টৰ টাইমত আমাক আশ্বাস দিছিলে ইউনিয়ন গভমেণ্টে যে আমি নেক্সট টু থ্ৰী ডেজৰ ভিতৰত আমি কিবা এটা ডেট দিম বুলি কিন্তু এইটো আমাৰ তুলুঙাল মেকুৰী হ'ল জি এম চি এইচত দেখা গৈছে যি কনিষ্ঠ চিকিৎসক দেশজুৰি প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু জি এম চি এইচতো কনিষ্ঠ চিকিৎসকসকলে আজি প্ৰতিবাদ সাব্যস্ত কৰিছে যি নীটৰ পি জিৰ যি কাউঞ্চিলিং প্ৰ প্ৰক্ৰিয়া সেই কাউঞ্চিলিং প্ৰক্ৰিয়া এতিয়ালৈকে হোৱা নাই তাৰ প্ৰতিবাদতে তেওঁলোকৰ যি ডিউটি আৱাৰ তেওঁলোকৰ অভাৰ ডিউটি কৰিবলগীয়া হৈছে আৰু এই ক্ষেত্ৰত মই তেওঁলোকৰ পৰাই জানিবলৈ চেষ্টা কৰিম তেওঁলোকৰ সমস্যাবিলাকৰ বিষয়ে মই পোনে পোনে এজন কনিষ্ঠ চিকিৎসকৰ ওচৰলৈ আহিছোঁ আপোনালোকৰ যি অসুবিধা যি নীটৰ পি জিৰ কাউঞ্চিলিং এতিয়ালৈকে হোৱা নাই কেনেকুৱা ধৰণৰ আপোনালোকৰ অসুবিধা হৈছে ডিউটিৰ ক্ষেত্ৰতেই হওক যোৱা মাহৰ সাতাইছ তাৰিখে আমি প্ৰথমবাৰেই প্ৰতিবাদী কাৰ্যসূচীত বহিছিলোঁ এইটো আমি অকলে অকল ৰাজ্য জুৰি নহয় দেশজুৰি চলি আছে এটা প্ৰতিবাদী কাৰ্যসূচী যাৰ মূলতঃ এটাই প্ৰশ্ন যে নীট পি জিৰ যোনটো ডেটৰ অনিশ্চয়তা সেই অনিশ্চয়তাটো কেতিয়া দূৰ হ'ব ছুপ্ৰিম কোৰ্টে প্ৰতিবাৰ ডেট দি দি দিয়ে আৰু আমি লাষ্টত পাওঁ কি এটা অনিশ্চয়তা আমাৰ ডে আমাৰ বেটছ আমাৰ জুনিয়ৰ বেট্ছ যোনে জইন কৰিবলৈ ৰখি আছে গোটেইখিনি এই চবৰ মাজত অকল এটাই অনিশ্চয়তা আছে আৰু আজিও আমাৰ এই প্ৰতিবাদী সূৰ্যৰ কাৰ্যসূচীৰ মুখ্য দাবী এটাই যে এই অনিশ্চয়তাটো দূৰ কৰক আৰু এই যোনটো এক বছৰৰ লছ আমাৰ জুনিয়ৰ বেটছটোৰ আমাৰ ইয়াৰ ক্ষতিপূৰণ কোনে দিব এই এই দুটা প্ৰশ্নকে লৈ আমি আজি ইয়াতে বহিছোঁ আৰু যিহেতু যোৱাবাৰ সাতাইছ তাৰিখৰ পৰা আমি একো উত্তৰ নাপালোঁ কোনো চৰকাৰী বিষয়াৰ পৰা একো উত্তৰ নাপালোঁ সেইকাৰণে আমি আকৌ এই প্ৰতিবাদী কাৰ্যসূচী সাব্যস্ত কৰিবলৈ বাধ্য হৈ পৰিছোঁ আপোনালোকৰ ছুপাৰণ্টেণ্ডেণ্টো আহিছিলে প্ৰতিবাদত তেখেতৰ পৰা আপোনালোকে আগতেও প্ৰতিবাদ কৰিছিলে আজি দ্বিতীয় দিনা হৈছে আপোনালোকৰ প্ৰতিবাদ কেনেকুৱা ধৰণৰ তেওঁৰ পৰা পহৰী পাইছে বা কি কৈছে তেওঁ আমাৰ যিমান অথৰিটি আছে ছুপাৰিন্টেণ্ডেণ্ট প্ৰিন্সিপাল অধ্যাপক এইচ' ডি চবেই আমাক সম্পূৰ্ণৰূপে ইয়াতে ছাপৰ্ট কৰিছে কাৰণ আমাৰ খোবিলাক কোনো দূৰত নহয় তেওঁলোকে বুজি পাইছে যে এই ক্ষোবটো মানে একদম জাইজ দিছ ইজ ৰাইট সেইকাৰণে তেওঁলোকৰ পিনৰ পৰা আমাক সম্পূৰ্ণ সহযোগ কৰিছে আৰু আজি আমি তেওঁলোকক আপোনালোকৰ জৰিয়তে ধন্যবাদ জনাব খোজোঁ যে আজি এনেকুৱা এটা সময়ত য'ত গোটেই কনিষ্ঠ চিকিৎসক নন ইমাৰজেঞ্চি ছাৰ্ভিছবিলাক বাদ দি ইয়াতে বহি আছে তেওঁলোকে স্মুথ হেণ্ডেলিং অব দ্য হস্পিটেল চলাই ৰাখিছে তেওঁলোকৰ প্ৰচেষ্টা অনুযায়ীয়ে আজি হস্পিটেলখন চলি আছে ধৰক অ' পি ডি চাৰ্ভিচেছ ৱাৰ্ড চাৰ্ভিচেছ যিমানখিনি নন ইমাৰ্জেঞ্চি চাৰ্ভিচেছ আছে গোটেইখিনি সকলো আমাৰ চিনিয়ৰখিনিয়ে চলাই আছে আৰু সেইটো কাৰণে আমি তেওঁলোকক ধন্যবাদ দিব খোজোঁ ঠিক আৰু কিছু আছে মই তেওঁলোকৰ পৰাও মন্তব্য ল'বলৈ চেষ্টা কৰিম মই পোনে পোনে আৰু এগৰাকী কনিষ্ঠ চিকিৎসকৰ ওচৰলৈ আহিছোঁ তেওঁ ওচৰলৈ যাওঁ কেলৈ আমাৰ মেডিকেল এক্সপাৰ্টৰ পৰা অপিনিয়ন লৈ পেলাই যে ইয়াৰ কি চলিউচন আছে এইটো লৈ পেলাই অতি সোনকালে সমাধান কৰিব লাগিব প্ৰক্ৰিয়াটো হৈছে বিলম্বৰ কাৰণটো হৈছে ৰিজাৰ্ভেশ্যন লৈ পেলাই অ' বি চি ই ডাব্লিউ এছ হৈ ৰিজাৰ্ভেশ্যনটো লৈ পেলাই বিলম্ব হৈছে চ' এই বিলম্ব আমাক এটা তাত পি আই এল কোনোবাই দিয়লি দিছে যে আমাৰ অবি চি ৰিজাৰ্ভেশ্যন ইমান হ'ব লাগিব ই ডাব্লিউ এছ ৰিজাৰ্ভেশ্যন ইমান হ'ব লাগিব চ' এই বিচাৰ প্ৰক্ৰিয়াখিনি অনাৰবল ছুপ্ৰিম কৰ্টত চলি আছে চ' এতিয়া যিহেতু আমাৰ ৰিজাৰ্ভেশ্যন প্ৰক্ৰিয়াখিনিতো আমাৰ কনষ্টিটিউচন মতে হ'ব বা এই কনষ্টিটিউচন মতে যদি এমেণ্ডমেণ্ট যদি আপোনাৰ পাছ হৈ যায় চ' এইটো হিচাপত আমাৰ ছ'চাইটিৰ এটা ইম্পেক্ট এটা আহি যায় চ' আমি এইখিনি বুজি পাইছোঁ যে এইখিনি অলপ বিলম্ব হোৱাৰ কাৰণটো আমি বুজি পাইছোঁ কিন্তু আমি বিচাৰিছোঁ যে যিহেতু আমাৰ মেডিকেল চাৰ্ভিছটো ইমাৰজেঞ্চি ছাৰ্ভিচ হিচাপে কনচিডাৰ কৰা হয় আৰু আপুনি যথেষ্ট সময় লৈছে অলম'ষ্ট এবছৰে হ'ব আৰু এতিয়া চ' এইটো আমি বিচাৰিছোঁ যে কি যিহেতু প্ৰব্লেমটো আছে যদি তাৰ চলিউচনো থাকিব যিহেতু আমাৰ প্ৰিভিয়াছ এডত যিটো কাউন্সিলিং প্ৰটকল আছে সেই প্ৰটকল মতে যদি কাউঞ্চিলিং আমি ষ্টাৰ্ট কৰিব পৰা যায় আমি অতি সোনকালে এই প্ৰব্লেমখিনি চল্ভ হ'ব আৰু এতিয়াটো টু টাউজেণ্ড টুৱেণ্টি টু আহিব চ' টু থাউজেণ্ড টুৱেণ্টি ওৱান টুৱেণ্টি টু চেচনখিনি আমাৰ যিটো এটা ক্ৰাইটেৰিয়া বা যি কেছ কেছ চলি আছে এই যি যিটো হিচাপত ছুপ্ৰিম কোৰ্টে গাইডলাইন দিয়ে বা বিল আপোনাৰ পাছ কৰে অৰ্ডাৰখিনি এইটো হিচাপত ফ'ল' কৰিলে হৈ যাব ইয়াৰ আগতেও আপোনালোকে প্ৰতিবাদ কৰিছিলে আজি দ্বিতীয় দিনা আপোনালোকে কৰিবলগীয়া হৈছে এতিয়ালৈকে কিবা আশ্বাস পাইছেনে আপোনালোকৰ সমস্যাখিনি সমাধানৰ ক্ষেত্ৰত এইটোৱে আমি বহুত নিৰাশাৰে ৰখি আছোঁ আমি লাষ্ট যেতিয়া আপোনাৰ প্ৰটেছ হৈছিলে এই প্ৰটেছৰ টাইমত আমাক আশ্বাস দিছিলে ইউনিয়ন গভমেণ্টে যে আমি নেক্সট টু থ্ৰী ডেজৰ ভিতৰত আমি কিবা এটা ডেট দিম বুলি কিন্তু এইটো আমাৰ তুলুঙাল মেকুৰী হ'ল চ' একোৱে তাত নোলালে যে একোৱে কমেণ্ট নকৰিলে আল্টিমেটলি ডেট চেম আছে আৰু একো কমেণ্ট নকৰিলে চ' এইটো কাৰণে আমি অল অল অভাৰ ইণ্ডিয়াত অলৰেডি ষ্ট্ৰাক হৈ গৈছে চলি আছে আমি আমি এইটো কাৰণে আমাৰ যিটো নেশ্যনেল বডি এইটো প্ৰটকল হিচাপত আমিও জইন কৰিবলৈ বাধ্য হৈছোঁ আৰু পৰৱৰ্তী আপোনালোকৰ পদক্ষেপ কি হ'ব এই গোটেই কেনেকৈ চলাই নিম পৰৱৰ্তী পদক্ষেপটো আমাৰ ডিপেণ্ড কৰিব আমাৰ পৰৱৰ্তী সময়ত আলোচনাৰ ওপৰত পৰৱৰ্তী সময়ত আমাৰ আলোচনা হ'ব গভমেণ্টৰ লগত অথৰিটিৰ লগত যদি আমাক যেনেকৈ ল'ব পাৰে আমি এইটো হিচাপত আগবাঢ়ি যাম এয়া আছিল দেখা গৈছে যে যিসকল প্ৰতিবাদকাৰী কনিষ্ঠ চিকিৎসক এইসকলে আচলতে এনেদৰেই প্ৰতিবাদত ভাগ লৈছে পুৱাৰে পৰা আৰু যি তেওঁলোকৰ পি জিৰ যি কাউঞ্চিলিং বিলম্ব হোৱাৰ কাৰণেই আচলতে এই প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু আজি তেওঁলোকে দ্বিতীয় দিনা ইয়াৰ আগতেও তেওঁলোকে প্ৰতিবাদ কৰিছিলে আজি দ্বিতীয়টো দিন তেওঁলোকে এনেকৈ প্ৰতিবাদত বহিছে আৰু এইদৰেই এতিয়া কনিষ্ঠ চিকিৎসক সকলে ন্যপ্রাপ্তির দাবীত এনেদরে জিএমসিএস পাঙ্গ রনত প্রতিবাদ সাব্যস্ত করেছে আপুনি চাই আছে এন ডি টুয়েন্টি ফোর সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়ান